নমস্কাৰ দৰ্শক প্ৰথমতে আপোনালোক সকলোকে বাসন্তী নৱৰাত্ৰি বা চৈত্ৰ নৱৰাত্ৰিৰ শুভকামনা জ্ঞাপন কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে এই নৱৰাত্ৰিটোত ব্ৰত পূজা আদি কৰি পেলাই নিজৰ মনোকামনাসমূহ পূৰ্ণ কৰিব আৰু যিসকলে সাধনাৰ দিশত অগ্ৰসৰ হ'ম বুলি ভাবিছে তেওঁলোকে নিজৰ সাধনাৰ পথ সুগম কৰিব বুলি আমি আশা কৰিছোঁ। আজি আমি এটা বিষয় লৈ আহিছোঁ। এইটো বিষয় মই আগতে বনাইছোঁ, সৰ্বশ্ৰেষ্ঠ ৰাজযোতক বুলি মই দুটা ভিডিঅ' দুটা পাৰ্টত মই বনাইছোঁ। কিন্তু বনোৱাৰ পিছতো এতিয়াও বহুতো মানুহৰ মনত যি নেকি মোৰ চেম্বাৰত আহে দেখুৱাবলৈ বা অনলাইন হ'লেও দেখায়, বহুতো মানুহৰ মনত এনেকুৱা শংকা আছে। দুটা ভিডিঅ' স্পষ্টৰূপে বনোৱাৰ পিছতো যেতিয়া মানুহৰ মনত শংকা আছে তেতিয়াহ'লে মই আকৌ এবাৰ আপোনালোকৰ বাবে স্পষ্টৰূপে কৈ দিবলৈ আকৌ এইটো ভিডিঅ' মই লৈ আনিছোঁ। বহুতৰে মনত ভিডিঅ' চাওক নাচাওক সেইবিলাকৰ লগত কথা নাই, কথা হৈছে কি চবৰে মনত এটা প্ৰশ্ন আছে যে মই অমুক ৰাশিৰ মই কোনটো ৰাশিৰ লগত বিয়া পাতিলে বেছি ভাল হ'ব। সকলোকে পাৰফেক্টটো লাগে, মানে বেছি ভালটো লাগে। প্ৰত্যেকজন মানুহে বিচাৰে যে তেখেতৰ জীৱনটোৰ প্ৰত্যেকটো বস্তুৱে সৰ্বোত্তম যাতে হয়, বেছি ভাল যাতে হয়। গতিকে এতিয়া বেছি ভালৰ সংজ্ঞাটো অনলি ৰাশিত কেতিয়াও নহয়। মই সেইটো আপোনালোকক আজিও ক'ম। এইটো ভিডিঅ'ত যদিও বা আমি সেই ৰাশিকেইটাৰ বিষয়ে আলোচনা কৰিম, জাতকৰ ক্ষেত্ৰত হওক বা জাতিকাৰ ক্ষেত্ৰত হওক। এতিয়া আকৌ নহ'লে কমেণ্ট দিবলৈ আৰম্ভ কৰি দিব যে জাতকৰ কাৰণে নে ছোৱালীৰ কাৰণে নে অকল ল'ৰাৰ কাৰণে দিলে নে দুইটাৰ কাৰণে দিলে। মই যিবিলাক সূত্ৰ কওঁ সেইবিলাক দুইটাৰ কাৰণে দিওঁ আৰু যিটো বস্তু মই অনলি ল'ৰাৰ কাৰণে বা অনলি ছোৱালীৰ কাৰণে হ'ব মই কৈ দিম যে অনলি ল'ৰাৰ কাৰণে বা অনলি ছোৱালীৰ কাৰণে বা জাতকৰ কাৰণে বা জাতিকাৰ কাৰণে। এতিয়া এইখিনি কোৱাৰ পিছত আপোনালোকে অনলি ৰাশিটোৰ ভিত্তিতে মই আপোনালোকক জীৱনত আগবাঢ়িবলৈ মই উদগনি জনাবলৈ এই ভিডিঅ'টো মই নাই বনোৱা। যিসকলে বাকীখিনিও চোৱাইছে বা বাকীখিনিও বিশ্লেষণ কৰাৰ মন আছে বা বাকীখিনি গোটেই বস্তুকেইটা চাই লগতে ৰাশিটো ভালকৈ মিলাই পেলাই যিসকলে বিয়া পাতিম বুলি ভাবিছে, নিজৰ জীৱন আৰম্ভ কৰিম বুলি ভাবিছে, তেওঁলোকৰ যাতে অকণমান সহায় হয় বা কিছুমান এনেকুৱাও ধৰক বৰ্তমান নতুন প্ৰজন্ম আছে যি নেকি ভাবিহে আছে সংগী বনাম বা বয়ফ্ৰেণ্ড বনাম গাৰ্লফ্ৰেণ্ড বনাম, এনেকুৱা ধৰণৰ তেওঁলোকে কল্পনা জল্পনাৰ মাজত এতিয়াও আছে। আৰু কিছুমানে ভাবিছে যে বয়স হৈ গ'ল, প্ৰেমত নপৰোঁ আৰু ডাইৰেক্ট একদম বিয়া পাতিম, ভালকৈ ছোৱালী চাম, ঘৰৰ পৰা চাম বা নিজে চাম, ডাইৰেক্ট চাম আৰু বিয়া পাতিম, প্ৰেম প্ৰসংগত দীঘলীয়াকৈ আমি নপৰোঁ, তেনেকুৱাও ভাবি থকা মানুহ আছে। গতিকে সকলোৰে কাৰণে মই চিন্তা কৰি, কিন্তু যদিও বা মই ৰাশিকেইটাৰ কথা আপোনালোকক ক'ম, অনলি ৰাশি ভিত্তিত কেতিয়াও বিয়া নাপাতিব মই আপোনালোকক কৰবদ্ধ অনুৰোধ কৰিছোঁ। সেইটো মোৰ কাৰণে কোৱা নাই, আপোনালোকে বিয়া পাতক নাপাতক বা যি কৰক আপোনালোকৰ সেইটো নিজৰ পাৰ্চনেল কথা, কিন্তু সেইটোত মোৰ কোনো লাভালাভ তাত সোমাই থকা নাই। যদিও মই এষ্ট্ৰলজাৰ হিচাপে এটা মোৰ যিটো দায়িত্ব, মই সেইটোৰ কাৰণে বাৰে বাৰে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ যে সম্পূৰ্ণ কুণ্ডলী বিশ্লেষণটো বহুত এটা বৃহৎ প্ৰক্ৰিয়া। সেই প্ৰক্ৰিয়াটো সামান্য এটা ৰাশিৰ ক্ষেত্ৰত বা অকল ৰাশি এটা চাই পেলাই আপোনালোকে কৰিব পৰা দৰে নহয় মানে। কিন্তু তথাপি যদিও বা ৰাশিটোও যদি মিলি থাকে বহুতখিনি জীৱনত সুবিধা হৈ যায় মানে। সেইকাৰণে মানুহে আগৰ পৰা ৰাশিত গুৰুত্ব দি আহিছে। আৰু ৰাশিটোৱে যদি একমাত্ৰ বিন্দু হ'লহেঁতেন, জ্যোতিষত ইমান লাখ লাখ তথ্য, ইমান কোটি কোটি ফৰ্মুলা ঋষিমুনিসকলে কেতিয়াও নুলিয়াল হয়। সেইটো একদম মানে গুৰুত্ব দিবলগীয়া কথা। ঋষিমুনিসকলে মানুহৰ জীৱনটো যাতে ভালকৈ পৰিচালনা হয়, মানুহৰ জীৱনত যাতে এনেকুৱা ধৰণৰ বেভিচাৰবিলাকৰ পৰা যাতে আমি দূৰত থাকিব পাৰোঁ, মানুহৰ জীৱনত যাতে ঘটনা দুৰ্ঘটনা বা এনেকুৱা বিভিন্ন ধৰণৰ বেয়া পৰিস্থিতিবিলাক যাতে নাহে, তাৰ কাৰণে এই বিদ্যাটো প্ৰণয়ন কৰিছিলে। সেই বিদ্যাটোক দাপোন হিচাপে লৈ, সেই বিদ্যাটোক পথ প্ৰদৰ্শক হিচাপে লৈ আমাক আগবাঢ়িব লাগে। এতিয়া এনেকুৱা হৈ গৈছে এই বিদ্যাটোক লৈ কাৰোবাক যদি আপুনি কৈ দিয়ে, বহুতে হয়তো যিবিলাকে এষ্ট্ৰলজি কাম কৰে তেওঁলোকে হয়তো এইটো ফেচ কৰে, কাৰোবাৰ যদি ফলকথন আপুনি বেয়া বুলি কৈ দিয়ে ডাইৰেক্ট মানুহজনে আপোনাক বেয়া পাই যায়। কিছুমান আকৌ এনেকুৱা মানুহ আছে একদম বেয়া বুলি কওক ভাল বুলি কওক একদম ধুনীয়াকৈ একচেপ্ট কৰে বা সেইটোৰ লগত ডিছকাছ কৰি ৰেমেডিখিনি কৰাৰ কাৰণে মানে পূৰা উৎসুক হৈ থাকে। কিন্তু কিছুমান এনেকুৱা আছে মানে ভাগ্যফলটো চালোঁ, চাই পেলাই ক'লোঁ বুলি বেয়া বুলি কোৱাৰ লগে লগে এনেকুৱা ভাবি ল'লে যেন মই তেওঁলোকৰ শত্ৰু, মই যেন তেওঁলোকক আগৰ জন্মৰ পৰাই চিনি পাওঁ, কিবা যেন পুতক তুলিবলৈ মই তেওঁলোকৰ লগত মানে কিবা এটা যেন প্ৰলোভনহে কৰিছোঁ, মই তেওঁলোকৰ জীৱনটোক কিবা বেয়া আছে বুলি কয়। তেনেকুৱা ধৰণৰ ভবাও মানুহ আছে। মানে বেয়া ফল বুলি কৈ দিয়াৰ লগে লগে বেয়া পাই যায়, তাৰ আগলৈকে মই ভালে হৈ থাকোঁ, বেয়া ফল বুলি কৈ দিয়াৰ লগে লগে মানে কিছুমানেতো ডাইৰেক্ট ব্যক্ত কৰে, কিছুমানে ব্যক্ত নকৰে, মনে মনে গোপনীয়কৈ ৰাখে। আৰু যিহেতু বেয়া বুলি কৈছে, এই জ্যোতিষীজনে যিহেতু বেয়া বুলি কৈছে, তেখেতে দিয়া ৰিমেডিবিলাক নকৰোঁ বুলিও কিছুমানে ভাবে বা ভাবিব পাৰে, মানে তেনেকুৱা মানুহো থাকে।
গতিকে এইবিলাক ধৰণৰ কাম কৰি আপোনালোকে নিজৰ ভৰিত নিজেই কুঠাৰ মৰাৰ বাহিৰে একো আপোনালোকে কৰা নাই। আপোনালোকে ভালকৈ শুদ্ধকৈ যাতে বিশ্লেষণটো কৰি দিয়া হয়, আপুনি মোক হৈ নেকাহিলেওতো আপুনি নিজে গম পায় কথাখিনি আপোনাৰ লগত কিমান মিলিছে নাই মিলা। আৰু যদি নাই মিলা তেতিয়া বেলেগ কথা, যদি মিলিছে তাৰপিছতো যদি আপোনালোকে নিজৰ ভৰিত কুঠাৰ মাৰিবলৈ ওলাইছে তেতিয়াহ'লে নিজৰ কাৰণে বিপদ মাতি আনিছে, বাকী একো কৰা নাই। জ্যোতিষশাস্ত্ৰত গুণ মিলন বা দুজন মানুহৰ সংসাৰৰ ক্ষেত্ৰত বিবাহৰ ক্ষেত্ৰত কুণ্ডলী মিলনটো এটা বৃহৎ প্ৰচেছ হয়। সেইটো মই বাৰে বাৰে ক'ম, অনলি ৰাশি মিলাই আপোনালোকে বিয়া নেপাতিব। যদিও বা আজি মই এইখিনি ক'ম আপোনালোকৰ মনটো বহুতৰ ফূৰ্তি লাগিব, বহুতৰ বেয়া লাগিব, কিন্তু কোনো এষ্ট্ৰলজাৰে আপোনালোকৰ শত্ৰু নহয়। আৰু এষ্ট্ৰলজাৰ সকলকো মই আহ্বান জনাইছোঁ, যিসকলে ঘৰত বহি চেম্বাৰ যদিও খোলা নাই, ঘৰত বহিও যদি কাম কৰি আছে, আপোনালোকেও অকণমান দায়িত্ববোধ থকা হিচাপত এই মানে যিটো বিদ্যা, এইটো খেল বুলি যাতে নলৈ নিজৰ একেবাৰে যেন নিজৰ সন্তানৰ কুণ্ডলী বিশ্লেষণ কৰাৰ দৰে বা নিজৰ সন্তানৰ দৰে ভাবি পেলাই এই বিদ্যাটোক যাতে আপোনালোকে আগুৱাই লৈ যায় বা এই বিদ্যাটোৰ ফলকথনসমূহ কৰোঁতে নিজে যাতে এই বিদ্যাটোৰ যেন আপোনালোকে নিজে পিতৃ মাতৃহে তেনেকুৱাকৈ যাতে দায়বদ্ধতা অৱলম্বন কৰে, ৰত্ন প্ৰেছক্ৰাইব কৰোঁতে বিশ্লেষণ কৰোঁতে যাতে আপোনালোকে দায়বদ্ধতা মানে অৱলম্বন কৰি পেলাই বিশ্লেষণ কৰায় আৰু মানুহক যাতে বিভ্ৰান্তিত নেপেলায়, তাৰ কাৰণে মই আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ। কিবা নেজানিলে আপোনালোকে ক্লিয়াৰ কৰি লওক, লাগিলে ভালকৈ শিকি লওক। 10খন লাগিলে আপোনালোকে কিতাপ আনক, কিবাকৈ কিনি হ'লেও আনক, কাৰোবাৰ পৰা ধাৰ কৰি হ'লেও আনক, আপোনালোকে ভালকৈ বস্তুটো শিকি লওক, বুজি লওক। বিভিন্ন ধৰণৰ বিভ্ৰান্তিৰ সৃষ্টি নকৰিব। অন্ততঃ চক্ৰটো, কুণ্ডলীৰ চক্ৰটো অন্ততঃ আপোনালোকে শুদ্ধকৈ বনাওক। কাৰোবাৰ লগ্নত শুক্ৰ আছে, আপোনালোকে বুধ মঙ্গল চব বহুৱাই থৈ দিছে, এনেকুৱা ধৰণৰ যদি বিভ্ৰান্তি কৰে তেতিয়াহ'লে আমাৰ নতুন প্ৰজন্মটোৰ পথভ্ৰষ্ট হ'ব, তেওঁলোকে বিপদগামী হ'ব। আমাৰ এই বিদ্যাবিলাকৰ পৰা যিবিলাক ইমান গূঢ় বিদ্যা, ইমান পাৰ্গত বিদ্যা, হাজাৰ হাজাৰ বছৰৰ পিছত আমি এই বিদ্যাসমূহ অৱলম্বন কৰি মানুহৰ বিবাহৰ কথা, মানুহৰ কেৰিয়াৰৰ কথা, মানুহৰ ভাগ্যৰ কথা আমি যেতিয়া একো মানুহজনৰ কথা নজনাকৈ সেই বস্তুটো জাষ্ট চাই আমি কৈ দিব পাৰোঁ, তেতিয়াহ'লে এই বিদ্যাসমূহ কিমান পাৰংগত নিজে ভাবিব লাগে। গতিকে এই বিদ্যাসমূহৰ লগত খেলা কৰি পেলাই নিজৰ কাৰণেও পাপ গোটাব আৰু গোটেই সমাজৰ গোটেই নতুন প্ৰজন্মটোকে পথভ্ৰষ্ট কৰিব বা এই বিদ্যাসমূহক বহুত কলংকিত কৰি পেলাব। গতিকে মই অকণমান যদিও বা ভিডিঅ'টো দীঘলীয়া হৈছে, মই গম পাইছোঁ ভিডিঅ'টো দীঘলীয়া হৈছে, কিন্তু এইখিনি মই কৰবদ্ধ আপোনালোক সকলোকে, ৰাইজকো আৰু যিসকলে এইবিলাক কাম কৰি আছে বা যিবিলাকে পাৰ্ট টাইম হ'লেও এষ্ট্ৰলজিটো কৰে, সম্পূৰ্ণকৈ জীৱিকা হিচাপে যদিও বা লোৱা নাই, পাৰ্ট টাইম হিচাপেও যদি কৰে, আৰু আপোনালোকৰ যদি বেলেগ ভাল চাকৰি আছে তেতিয়াহ'লে আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ এইটো এৰি দিয়ক। আপোনালোকে যদি ইমান ভালকৈ যদি বিশ্লেষণ কৰিব নোৱাৰে বা বিশেষ যদি টাইম দিব নোৱাৰে, এষ্ট্ৰলজিটো আপোনালোকে কৰাটো বন্ধ কৰি দিয়ক। কাৰণ আপোনালোকৰতো ভাল চাকৰি আছেই, সেইটোৰ পৰা আপোনালোকৰ আয় হৈ আছে, তো এইটোত আপোনালোকৰ গুৰুত্ব বহুত তাৰ কাৰণে হয়তো কম হ'ব পাৰে, যিটো কাৰণে বিশ্লেষণবিলাক ইমান ভুল হৈছে। গতিকে যদি ইয়াত কিবা তিতা লগা বহুত যদি মানে ৰাফলি মই কৈছোঁ কাৰোবাৰ যদি গাত লাগিছে এই কথাখিনি, তেতিয়াহ'লে মই ক্ষমা খুজিছোঁ, কিন্তু ক'বই লাগিব। এইটো লাইনত মই যেতিয়া অগ্ৰসৰ হৈছোঁ, গতিকে মোক যিমান বেয়া ক'লেও ভাল ক'লেও মই কোৱাখিনি সত্যখিনি মই ক'বই লাগিব। এতিয়া আহকচোন বিষয়ৰ ফালে যাওঁ। মেষ ৰাশিৰ জাতক বা জাতিকা এগৰাকীয়ে কোনকেইটা এনেকুৱা ৰাশি আছে যিকেইটাক তেওঁলোকে নিজৰ জীৱন সংগী ৰূপে উৎকৃষ্ট ৰাশি হিচাপে, ইয়াত এতিয়া আকৌ কোনোবাই জোঁটক হওক নহওক সেইবিলাক আনিব, ৰাজজোঁটকেই হয়, যিকেইটা মই ক'ম সেইকেইটা ৰাজজোঁটকেই হ'ব। কিন্তু আমাৰ কিতাপবিলাকত যিকেইটা ৰাজজোঁটক বুলি আপোনালোকে সদায় পঢ়ে বা পঞ্জিকাত থাকে, সম্পূৰ্ণৰূপে সেইকেইটা শুদ্ধ নহয়, তাত ভুল ভ্ৰান্তি হৈ আছে। বহুতে মই যেতিয়া ভিডিঅ'কেইটা প্ৰথমতে বনাইছিলোঁ, বহুতে বেয়া বেয়া কমেণ্ট কৰিছে যে পঞ্জিকাত ৰাজজোঁটক বুলি লিখা আছে। আৰে পঞ্জিকাত যদি ৰাজজোঁটক বুলি লিখা আছে আৰু সেইটোত যদি সম্পূৰ্ণ শুদ্ধতা আছে, তেতিয়াহ'লে মেষ আৰু কুম্ভ এইফালে ৰাশি ওলোৱাৰ লগে লগে তেতিয়াহ'লে কেলৈ জোঁটক মিলনত বা বিবাহৰ যেতিয়া মেটচিং কৰোৱা হয় তেতিয়া কিয় গ্ৰহমৈত্ৰীত 0 মাৰ্কছ ওলায়? গ্ৰহমৈত্ৰীত 5 নম্বৰ থাকে। মেষ আৰু এইফালে যেতিয়া কুম্ভ বা মকৰ ওলাই যায় কিয় মানে 0 ওলাই যায়, নাম্বাৰটো 5ৰ ভিতৰত কিয় 0 ওলায়? সেইটো বহুত ডাঙৰ ইম্পৰ্টেণ্ট কথা। সেইবিলাক বহুত কথা থাকে, মানুহে নাজানে, ওপৰতে এনেই কয়। গ্ৰহমৈত্ৰী কথা যি জানে বা যি অষ্টকোট মিলন কৰাইছে, যি কুণ্ডলী মেটচিং কি জানে, কুণ্ডলী মেটচিঙত কি হয় জানে, সি এইটো ভুল কেতিয়াও নকৰিব। গ্ৰহমৈত্ৰীত যেতিয়া কোনোবা এটা আমি ৰাশি, দুটা ৰাশিৰ মাজত যেতিয়া 5 নম্বৰৰ ভিতৰত 1 বা 0 ওলায় মাৰ্কছ বা 2 ওলায়, 2 ওলালেতো ভালেই বুলি মই কৈছোঁ। 0 যেতিয়া ওলায় তেতিয়াহ'লে পঞ্জিকাত সেইকেইটা ৰাজজোঁটক বুলি দি থ'লেও সেইকেইটা ৰাজজোঁটকে ৰজাৰ দৰে সুখ দিব পাৰিবনে? আপোনালোকে নিজে ভাবি চাব। ৰাজজোঁটক মানে বহুত বেলেগ ধৰণৰ বুলি ভাবে, তেনেকুৱা নহয়।
এইকেইটা মই যিকেইটা কম সেইকেইটা ৰাজদূতকৰে অন্তৰ্গত আহি যাব, কিন্তু উৎকৃষ্ট মই গোটেইকেইটা নকওঁ মানে। ৰাজদূতক বহুত কেইটা বুলি লিখা আছে তাত, মই গোটেইকেইটা নকওঁ। উৎকৃষ্ট অকল 2টা বা 3টাহে এনেকুৱা ৰাশি হ'ব যিকেইটা নেকি প্ৰত্যেকটো ৰাশিৰ বাবে উৎকৃষ্ট সংগী ৰূপে পৰিলক্ষিত হ'ব পাৰে বা সম্ভাৱনা বহুত বেছি। মেষ ৰাশিৰ কাৰণে মেষ ৰাশিৰ জাতক বা মেষ ৰাশিৰ জাতিকাৰ সিংহ ৰাশি আৰু ধনু ৰাশিৰ মানুহ, মানে জাতক হওক বা জাতিকা হওক দেই। মই ইয়াত জাতকৰ কাৰণে কোৱা নাই বা জাতিকাৰ কাৰণে কোৱা নাই। জাতক হওক বা জাতিকা হওক, যদি মেষ ৰাশিৰ হয় তেতিয়াহ'লে সিংহ ৰাশি আৰু ধনু ৰাশিটো উৎকৃষ্ট ৰাশি মিলনৰ ভিতৰত আহিব পাৰে। বৃষ ৰাশিৰ যদি জাতক বা জাতিকা হয় তেতিয়াহ'লে কন্যা ৰাশি আৰু মকৰ ৰাশি। মই কৈছোঁ দেই, আকৌ এবাৰ মই ৰিপিট কৰিছোঁ, ৰাজদূতকৰ লিষ্টত থকা গালকে মই উঠাই দিয়া নাই। যিকেইটা মই পাইছোঁ শুদ্ধ বুলি, ৰাজদূতকো হয় উইথ চবতছে বেষ্টকেইটা মই কৈছোঁ। বেষ্ট আপোনালোককতো প্ৰত্যেককে উৎকৃষ্ট মানদণ্ডটো লাগে, সৰ্বোত্তম হ'ব লাগে, গতিকে সৰ্বোত্তমখিনি মই কৈ আছোঁ। বৃষ ৰাশিৰ ক'লোৱে কন্যা আৰু মকৰ, মিথুন ৰাশিৰ তুলা ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশি। মিথুন ৰাশিৰ জাতক বা যদি জাতিকা হয় তুলা ৰাশি, কুম্ভ ৰাশি আৰু মীন ৰাশি। কৰ্কট ৰাশিৰ যদি হয় জাতক হওক বা জাতিকা হওক বৃশ্চিক ৰাশি আৰু কৰ্কট ৰাশিৰ বৃশ্চিক ৰাশি বা মীন ৰাশি। সিংহ ৰাশিৰ যদি জাতক বা জাতিকা হয় ধনু ৰাশি আৰু মেঘ ৰাশি। কন্যা ৰাশিৰ যদি জাতক বা জাতিকা হয় মকৰ ৰাশি আৰু বৃষ ৰাশি। তুলা ৰাশিৰ যদি জাতক বা জাতিকা হয় তেতিয়াহ'লে কুম্ভ ৰাশি আৰু মিথুন ৰাশি। বৃশ্চিক ৰাশিৰ যদি জাতক বা জাতিকা হয় তেতিয়াহ'লে মীন ৰাশি আৰু কৰ্কট ৰাশি। ধনু ৰাশিৰ যদি জাতক বা জাতিকা হয় তেতিয়াহ'লে মেঘ ৰাশি বা সিংহ ৰাশি। মকৰ ৰাশিৰ যদি জাতক বা জাতিকা হয় বৃষ ৰাশি বা কন্যা ৰাশি। কুম্ভ ৰাশিৰ যদি জাতক জাতিকা হয় মিথুন ৰাশি আৰু তুলা ৰাশি। মীন ৰাশিৰ যদি হয় জাতক বা জাতিকাগৰাকী কৰ্কট ৰাশি, বৃশ্চিক ৰাশি আৰু মিথুন ৰাশি। এইকেইটা মই 12টা ৰাশিৰে ক'লোঁ, মেষৰ পৰা মীনলৈকে ক'লোঁ, গতিকে আপোনালোকে নিজৰ লগত মিলাই চাব। আৰু বাকীখিনিৰ লগত কিন্তু মিলন কৰাব লাগিব। বাকী মংগল মিলন, গুৰু মিলন, সন্তানৰ স্থান চাব লাগিব, পাপগ্ৰহকেইটাৰ মিলন কৰাব লাগিব, কেনেকুৱা কি স্থিতিত আছে, গোটেইখিনি আমাক লাগিবই। কিন্তু ৰাশিৰ ভিত্তিত, অনলি ৰাশিৰ ভিত্তিত, যিহেতু ৰাশিটোক বহুত গুৰুত্ব দিয়ে মানুহে, ৰাশিৰ ভিত্তিত এইকেইটা উৎকৃষ্ট মানদণ্ডৰ জোঁটক হ'ব পাৰে। গতিকে ইয়াৰ মাজতে যদি জোঁটক হয় তেতিয়াহ'লে আপোনালোকে ভাগ্যৱান। আকৌ এবাৰ বাসন্তী নৱৰাত্ৰিৰ, চৈত্ৰ নৱৰাত্ৰিৰ আপোনালোকক শুভকামনা জ্ঞাপন কৰিলোঁ। যিসকলে কবচ তাবিজবিলাক অৰ্ডাৰ দিবলৈ বিচাৰে যোৱাবাৰৰ দৰে এইবাৰো আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। সদায় অৰ্ডাৰ চলি থাকে, কিন্তু এইকেইদিনত অকণমান যিটো পাৱাৰটো বেছি হৈ থাকে, এইকেইদিনত দেৱী জাগ্ৰত অৱস্থাত থাকে আৰু এইকেইটা দিৱস মানে ৰাতি, এইকেইটা ৰাতি সাধনাৰ ৰাত্ৰি। গতিকে ইয়াত যিখিনি কবচ তাবিজ তৈয়াৰ কৰা হয়, লাগিলে মহাকালী কবচ হওক, লাগিলে লক্ষ্মী কবচ হওক, লাগিলে সৰস্বতী কবচ হওক, লাগিলে দেৱী কবচ হওক, লাগিলে তাত বগলামুখী কবচ হওক বা মহামৃত্যুঞ্জয় কবচ হওক, শনি কবচ হওক, ৰাহু কবচ হওক, যেনেকুৱা ধৰণৰে কবচ নহওক কিয়, মোহিনী কবচ হওক, তেনেকুৱা সকলোবিলাক কবচৰ এইকেইটা দিনত বা এইকেইটা অৱধিত বনোৱা, এই 9 দিনৰ ৰাত্ৰিত বনোৱা কবচখিনিৰ পাৱাৰটো অকণমান অন্যতকৈ বেছি হয়, অন্য দিনাতকৈ বেছি হয়, কাৰণ দেৱী জাগ্ৰত অৱস্থাত থাকে। গতিকে যদি অৰ্ডাৰ কৰে আমাৰ নম্বৰ দিয়া থাকে, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। ভিডিঅ'টো যদি ভাল লাগে আৰু সমাজৰ কাৰণে যদি কল্যাণকাৰী যেন লাগে আগুৱাই নিয়ক। ধন্যবাদ।